হেল্ল' এভৰিওৱান, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ গৈ আছোঁ ষ্ট্ৰোক ৰোগীসকলৰ বিষয়ে। যেতিয়া এজন ষ্ট্ৰোক ৰোগীৰ এটা ছাইড পেৰালাইচিছ হয়, যাক আমি কওঁ হেমিপ্লেজিয়া, অৰ্থাৎ ৰাইট বা লেফ্ট হেমিপ্লেজিয়া, যিকোনো হ'ব পাৰে, তেওঁলোকক আমি বিছনাত ওপৰলৈ মূৰ কৰি শুৱাওঁতে কিদৰে পজিশ্যনিং কৰিব লাগে যাতে তেওঁৰ ৰিক'ভাৰী ভাল হয়, এই বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ গৈ আছোঁ। আৰু লগতে আমি কিছুমান প্ৰেক্টিকেল টেকনিক্স আপোনালোকক শিকাবলৈ গৈ আছোঁ। আমি এইটো ভিডিঅ'ত এই বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ যে এজন ষ্ট্ৰোক ৰোগী, এজন পেৰালাইচিছ ৰোগী, ধৰা হওক এই ৰোগীজনৰ সোঁ ছাইডটো পেৰালাইচিছ, গতিকে এওঁৰ কাৰণে আমি বিছনাখন কিদৰে ৰুমটোত পজিশ্যনিং কৰিম তথা তেওঁক আমি বিছনাখনত কিদৰে শুৱাম, এই বিষয়ে আমি এই ভিডিঅ'টোত কথা পাতিবলৈ গৈ আছোঁ। আমি প্ৰথম মন কৰিব লাগিব তেওঁৰ, ধৰা হওক তেওঁৰ সোঁ ছাইডটো পেৰালাইচিছ হৈছে, গতিকে তেওঁৰ ভাল ছাইডটো হৈছে বাওঁ ছাইড। বাওঁ ছাইডটো সদায় ৱালৰ ফালে থাকিব লাগে আৰু সোঁ ছাইডটো সদায় ৰুমটোৰ মুকলি এই ছাইডৰ ফালে মূৰ কৰি থাকিব লাগে, যাতে যিকোনো, লাগিলে ডক্টৰেই হওক বা কেয়াৰ গিভাৰেই হওক বা ফেমিলিৰ যিকোনো মানুহেই হওক, তেওঁক যেতিয়া এপ্ৰ'চ কৰে, কথা পাতে, তেওঁ তেতিয়া বেয়া ছাইডটোৰ পৰা গৈ তেওঁ কথা পাতিব লাগে। ইয়াৰ ফলত কি হ'ব, তেওঁৰ এটেনশ্যনটো, ব্ৰেইনৰ এটেনশ্যনটো তেওঁৰ পেৰালাইচিছ ছাইডটোৰ প্ৰতি বেছি থাকিব, যাৰ ফলত তেওঁৰ ৰিক'ভাৰীখিনি ভাল হ'ব। লগতে আমি কেয়াৰ গিভাৰক এইটো কথাও শিকাব লাগিব যে এজন পেৰালাইচিছ ৰোগীক ওপৰ মোৱাকৈ শোৱাৰ সময়ত তেওঁক আমি কিদৰে পজিশ্যনিং কৰিব লাগিব যাতে তেখেতৰ কোনো ধৰণৰ ডিফৰ্মিটি বা বেলেগ ধৰণৰ সমস্যাৰ সৃষ্টি নহয়। ধৰি ল'লোঁ এখেত এজন ষ্ট্ৰোক পেচেণ্ট আৰু এখেতৰ ৰাইট ছাইডটো পেৰালাইচিছ হৈছে, আৰু এনেকুৱা ৰোগীৰ ক্ষেত্ৰত আমি প্ৰায়ে দেখা পাওঁ তেওঁৰ হেড আৰু নেক, অৰ্থাৎ ডিঙিটো সম্পূৰ্ণ মাজত নাথাকে, তেওঁৰ সদায় ভাল ছাইডলৈ এনেকৈ ঘূৰি থাকে। ইয়াৰ ফলত কি হয়, যদি তেওঁৰ ডিঙিটো ভাল ছাইডৰ ফালে ঘূৰাই ৰাখে আৰু তেওঁ বেয়া ছাইডটোক যদি দেখিয়ে নাথাকে, তেতিয়া তেওঁৰ ভাল বেয়া ছাইডটোৰ ইম্প্ৰুভমেণ্টটো সোনকাল নহয়, ফাষ্ট নহয়, তেওঁৰ লেট হয়। গতিকে আমি এতিয়া এনেকুৱা কিছুমান টেকনিক ইউজ কৰিব লাগিব যাতে তেওঁৰ আমি ডিঙিটো সম্পূৰ্ণ মাজৰ পজিশ্যনত আমি ৰাখিব পাৰোঁ। এতিয়া আমি এই ষ্ট্ৰোক ৰোগীজনৰ হেড আৰু নেকৰ ডিঙিৰ পজিশ্যনটো সম্পূৰ্ণ নিউট্ৰেল পজিশ্যনত ৰাখিবৰ বাবে আমাৰ এটা টেকনিক আছে। এখন টাৱেল ল'লোঁ, টাৱেলখন এইটো ধৰা হওক তেওঁ এইদৰে ঘূৰাই ৰাখিছে, আমি ইয়াৰ তলত টাৱেলখন এইদৰে ৰাখিলোঁ। ৰাখি এতিয়া আমাক লাগে পজিশ্যনটো নৰ্মেল পজিশ্যনত ৰাখিব লাগে, নিউট্ৰেল পজিশ্যনত, মাজৰ পজিশ্যনত। গতিকে তেওঁৰ ডিঙিটো এইদৰে ঘূৰ খাই আছে, ইয়াৰ বাবে আমি কি কৰিব লাগিব, টাৱেলখন সম্পূৰ্ণ মাজৰ অংশ সম্পূৰ্ণ দুটা ছাইডে সমানকৈ ৰাখিব লাগিব। ৰাখি এইটো আমি ওপৰেদি নহয় তলেদি, এই বস্তুটো এইদৰে তল ছাইডেদি এনেকৈ ৰোল কৰি আনিব লাগিব, আনি এইদৰে ৰাখিব লাগিব। এইটো এইদৰে তলৰ পৰা আমি এনেকৈ ৰোল কৰি আনি এইদৰে আনিব লাগিব। আনি ঠিক আমি এইদৰে সম্পূৰ্ণ নিউট্ৰেল পজিশ্যনত তেখেতক আমি পজিশ্যনিং কৰিব লাগিব। নেক্সট আমি প্ৰায়ে ষ্ট্ৰোক ৰোগীৰ হাতখনত বিভিন্ন সমস্যা দেখা পাওঁ, যিদৰে এই বাহু শ্বল্ডাৰ জইণ্টটো এনেকৈ ডিপ্ৰেছ হয়, অৰ্থাৎ তললৈ পৰি যায়, যাৰ ফলত কি হয়, তেওঁ পিছত মুভমেণ্টটো ভালদৰে কৰিব নোৱাৰা হয়। যদি বাওঁখিটো তললৈ পৰি থাকে, আমাৰ বাওঁখিটো যদি পিছলৈ থাকে, আমি হাতটো ভালদৰে সন্মুখলৈ উঠাব নোৱাৰিম। গতিকে ইয়াত আমাৰ এটা দায়িত্ব আছে যে এই বাওঁখিটো যাতে আমি উঠাই ৰাখিব পাৰোঁ আৰু ইয়াৰ পৰা আমি শ্বল্ডাৰৰ বা হাতৰ আপাৰ লিম্বৰ আমি ডিফৰ্মিটিবিলাক আমি ৰোধ কৰিব লাগিব যাতে হাতখন একো বেলেগ ধৰণে ভাঁজ নালাগে।
প্ৰায় আমি দেখোঁ এটা হেমিপ্লেজিক হেণ্ড পজিশ্যন এটা ডেভেলপ হয় ষ্ট্ৰোক ৰোগীৰ ক্ষেত্ৰত, অৰ্থাৎ বাওঁখিটো তললৈ বহি যায়, হাতটো কোচ খাই যায় আৰু এইদৰে ৰিষ্টটো ড্ৰপ হৈ বুকুত হাতখন এইদৰে লাগি ধৰে। ইয়াক আমি হেমিপ্লেজিক হেণ্ড পজিশ্যন বুলি কওঁ। গতিকে এই ধৰণৰ ডিফৰ্মিটি যাতে কোনো ষ্ট্ৰোক ৰোগীৰ ক্ষেত্ৰত নহয় তাৰ বাবে আমি তেওঁক ওপৰলৈ মূৰ কৰি শোৱাৰ সময়তে কিছুমান আমি টেকনিক ইউজ কৰিব লাগে। ইয়াত আমি ইউজ কৰিব লাগিব তেখেতক এটা ছাইডে ঘূৰাই আমি এটা গাৰু লাগি বাওঁটো উঠাই ৰাখিবলৈ বাওঁটোক আমি উঠাই ৰাখিবলৈ চেষ্টা কৰিব লাগে। তাৰপিছত এই হাত আমি এইটো আমি বাওঁটো উঠালোঁ, লগতে এই হাতখন এই গাৰুটোৰ এই চুকটোত আমি এইদৰে লগাই ৰাখিব লাগে যাতে হাতখন তেওঁ বুকুলৈ টান খাই গুচি নাযায়। ৰিলেক্স কৰি ৰিলেক্স এইদৰে যাতে আমি তেওঁৰ বাওঁখিটো উঠাই ৰাখিব পাৰোঁ আৰু হাতখন যাতে পোন হৈ থাকে আৰু হাতখন যাতে কোচ খুৱাই। সাধাৰণতে ষ্ট্ৰোক ৰোগীৰ ক্ষেত্ৰত দেখা যায় যে তেওঁৰ যদি স্পাষ্টিচিটি থাকে বা এনেকৈ হাতখন টানি প্ৰায় এটা পজিশ্যনলৈ লৈ যায়, গতিকে আমি বাওঁখিটো শ্বল্ডাৰ জইণ্টটো উঠাই ৰাখিব লাগিব, লগতে আমি এইটো ইয়াত এইদৰে ৰখাৰ আমি ব্যৱস্থা কৰিব লাগে। ষ্ট্ৰোক ৰোগীৰ ক্ষেত্ৰত আমি লোৱাৰ লিম্ব অৰ্থাৎ ভৰিটো আমি কিছুমান ডিফৰ্মিটি দেখিবলৈ পাওঁ বা কিছুমান চেঞ্জ আমি দেখিবলৈ পাওঁ, সেইখিনিও আমি আমাৰ বাবে কাৰেক্ট কৰা অতিকৈ প্ৰয়োজনীয়। সেইটো হৈছে প্ৰথম আমি দেখা পাওঁ ভৰিটো এইদৰে ৰটেট হৈ থাকে বাহিৰৰ দিশে আৰু ইয়াতো যিদৰে ইয়াত বাওঁখিটো তললৈ বহি যায় এইদৰে এই হিপ জইণ্টটো ডাঙৰ জইণ্টটো এইদৰে তললৈ বহি থাকে তথা এই ভৰিটো এইদৰে ঘূৰি থাকে। ফলত তেওঁৰ কি হয় পিছত ডেভেলপ হ'লেও যদি এইদৰে থাকি আমি তেওঁক বাকী ব্যায়াম কৰাওঁ এক্সাৰচাইজ কৰাই যদি তেওঁক আমি ডেভেলপ কৰাবও পাৰোঁ বা মুভমেণ্ট আহেও, কিন্তু তেওঁৰ যদি এইদৰে ডিফৰ্মিটিবিলাক থাকি যায় ভৱিষ্যতলৈ তেওঁৰো ইয়াত জইণ্ট ৰেঞ্জ অফ মোশ্যন আমি সম্পূৰ্ণ পোৱাত আমি সফল নহ'ম। গতিকে ইয়াতো আমি এইদৰেই যিদৰে বাওঁখিত দেখাইছিলোঁ ইয়াতো আমি টাৱেল বা গাৰু এটা দি এইটো এলিভেট কৰি ৰাখিব লাগিব। ইয়াৰ বাবে মই এইটো টাৱেলেদি দেখাই দিছোঁ। আমি টাৱেল এখন লৈ ৰোগীজনক এইফালে কাটি কৰাই লৈ আমি এই হিপ জইণ্টৰ তলত এই জইণ্টটোৰ তলত অলপ ওখকৈ আমি এইদৰে আমি এই জইণ্টটো যাতে ওখ হৈ থাকে এইদৰে আমি আমি এইটো পজিশ্যনিং কৰিব পাৰোঁ যাতে এই জইণ্টটো অলপ ওখ হৈ থাকে। ছেকেণ্ড কথাটো হৈছে আমি এটা গাৰুলৈ দেখাই দিছোঁ যে ভৰিটো প্ৰায়ে আমি ষ্ট্ৰোক ৰোগীৰ ক্ষেত্ৰত দেখা পাওঁ ভৰিটো নৰ্মেল পজিশ্যনত নাথাকে, ভাল ভৰিটো যিদৰে এইদৰে থাকে নিউট্ৰেল পজিশ্যনত, বেয়া ছাইডটো পেৰালাইচিছ ছাইডটো প্ৰায় ভৰিটো এইদৰে বাহিৰলৈ ঘূৰ খাই থাকে। গতিকে ইয়াক আমি কাৰেক্ট কৰিবৰ বাবে কি কৰিব লাগিব, এটা পিলো গাৰু দি আমি ইয়াক এইদৰে ঠেকা দি ভৰিটোক যাতে আমি এইদৰে পোন কৰি ৰাখোঁ, নহ'লে এইদৰে থাকিব। গতিকে আমি গাৰু এটা দি যাতে ভৰিটোক এইদৰে পোন কৰি নিউট্ৰেল পজিশ্যনত যাতে আমি ৰাখোঁ। আৰু এটা অতিকৈ প্ৰয়োজনীয় কথা হ'ল যে নি জইণ্টটো আমি সম্পূৰ্ণ ষ্ট্ৰেট কৰি থাকিবলৈ দিব নালাগে। ৰোগী যিদৰে আমি ইয়াত এখন টাৱেল দিছোঁ সেইদৰে এখন টাৱেল দি ইয়াতো আমি এখন টাৱেল ৰাখিব লাগিব আৰু এখন টাৱেল আমি এইদৰে নি জইণ্টটোক 5 ডিগ্ৰী মানে এইদৰে আমি ভাঁজ কৰি ৰাখিব লাগে। এইদৰে নিটোক আমি ভাঁজ কৰি ৰাখিলোঁ আঁঠুটো আৰু এইদৰে ঘূৰ খাই থাকিব, গতিকে ঘূৰ খোৱাটো নাখাবৰ বাবে আমি এইদৰে এটা গাৰু দি দিলোঁ। এইদৰে আমি তেখেতক পজিশ্যনিং কৰি ৰাখিব লাগে কাৰণ আঁঠুটো যদি সম্পূৰ্ণ পোন হৈ থাকে পিছত তেওঁৰ নি ফ্লেকশ্যন যদি নি ফ্লেকশ্যন আঁঠুটো ভাঁজ কৰা যদি মুভমেণ্টটো নহয় পিছত তেওঁক খোজকঢ়াৰ সময়ত আমি তেওঁক যেতিয়া আমি গেট পেটাৰ্ণ বা পোষ্টাৰেল ট্ৰেইনিং বা গেট ট্ৰেইনিং কৰাম তেতিয়া আমাৰ বিভিন্ন ধৰণৰ সমস্যাই দেখা দিব পাৰে। গতিকে এই ভিডিঅ'টোত আমি আপোনালোকক কিছুমান
মাত্ৰ কিছুমান কিন্তু অতি গুৰুত্বপূৰ্ণ বহুত মোষ্ট ইম্পৰ্টেণ্ট কিছুমান টেকনিক আপোনালোকক আমি শিকালোঁ ষ্ট্ৰোক ৰোগীৰ ক্ষেত্ৰত। এই বস্তু এই টেকনিকখিনি আপোনালোকে ফ'ল' কৰিলে এজন ৰোগীক আমি যথেষ্ট পৰিমাণে আৰোগ্য কৰি তুলিব পাৰোঁ। আৰু এই কথা এইখিনি টেকনিক কেৱল ফিজিঅ'থেৰাপিষ্ট ডক্টৰ বুলিয়ে নহয় প্ৰত্যেক ফেমিলি মেম্বাৰে বা কেয়াৰ গিভাৰ যাৰ ঘৰত এজন ষ্ট্ৰোক ৰোগী আছে তেওঁলোকে এই কথাখিনি জানিব লাগে। আৰু মিনিমাম তেওঁলোকে যিখিনি কেয়াৰ দিয়ে এজন ষ্ট্ৰোক ৰোগীক এই কথাখিনি তেওঁলোকে মন দিয়াটো অতিকৈ প্ৰয়োজনীয়। আৰু এই কথাখিনি মন দিলে এজন ষ্ট্ৰোক ৰোগী অতি সোনকালে ভালদৰে আমি তেওঁক আৰোগ্য কৰি তুলিব পাৰোঁ।